নমস্কাৰ ফাইনেল ৰিপৰ্ট আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা কোভিডৰ তৃতীয় ঢৌৰ বাবে সাজু হৈছে অসম চৰকাৰ ৰাজ্যৰ প্ৰতিখন চিভিল হস্পিটেলত স্থাপন কৰা হ'ব কিশোৰ আইচিইউ জনতা ভৱনত মুখ্যমন্ত্ৰীৰে হোৱা বৈঠকৰ পিছতে ঘোষণা স্বাস্থ্যমন্ত্ৰীৰ প্ৰতিখন মেডিকেল কলেজ চিভিল হস্পিটেলত স্থাপন কৰা হ'ব পিডিয়েট্ৰিক আইচিইউ এসপ্তাহৰ ভিতৰত আৰম্ভ হ'ব পিডিয়েট্ৰিক আইচিইউৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণৰূপে বন্ধ কৰা হৈছে হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা মুখ্যমন্ত্ৰীৰে হোৱা বৈঠকত কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ আপোনালোকক কোভিডৰ দ্বিতীয় ঢৌৰ মাজতেই এতিয়া তৃতীয় ঢৌৰ বাবে সাজু হৈছে অসম চৰকাৰ কাৰণ ইতিমধ্যেই গৱেষক বিজ্ঞানীসকলে উল্লেখ কৰিছে যে এই বছৰৰ শেষভাগলৈকে কোভিডৰ তৃতীয়টো ঢৌ আহিব পাৰে সেই আশংকা আছে যাৰ বাবে এতিয়া প্ৰত্যেকখন চৰকাৰকে সাজু হ'বলৈ কোৱা হৈছিল আৰু অসম চৰকাৰে এতিয়া সাজু হৈছে দূৰদৰ্শী সিদ্ধান্ত গ্ৰহণ কৰিবলৈ তেওঁলোক বদ্ধপৰিকৰ হৈছে ৰাজ্যৰ প্ৰতিখন চিভিল হস্পিটেলত স্থাপন কৰা হ'ব কিশোৰ আই চি ইউ জনতা ভৱনত মুখ্যমন্ত্ৰীৰে হোৱা বৈঠকৰ পিছতে ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে প্ৰতিখন মেডিকেল কলেজ চিভিল হস্পিটেলত স্থাপন কৰা হ'ব পিডিয়েট্ৰিক আই চি ইউ এসপ্তাহৰ ভিতৰতে আৰম্ভ হ'ব এই পিডিয়েট্ৰিক আই চি ইউৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণৰূপে বন্ধ কৰা হৈছে হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা মুখ্যমন্ত্ৰীৰে হোৱা বৈঠকত কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে প্ৰত্যেকখন মেডিকেল কলেজত আৰম্ভ কৰিবলৈ সিদ্ধান্ত লৈছে গুৱাহাটী মেডিকেল কলেজ ডিব্ৰুগড় মেডিকেল কলেজ শিৱসাগৰ মেডিকেল কলেজ আৰু আটাইকেইখন বাগিচাবিলাকত সম্পূৰ্ণভাৱে হোম আইচলেশ্যন বন্ধ কৰি ক'ভিড কেয়াৰ চেণ্টাৰ ৰহস্য আদি সেইমতে এখন বাগিচাত গৈ মই চাই আহিছোঁ 67টা টেষ্ট তাত আছে আৰু তেওঁলোকক সকলো ৰেচন পাতি আমি হিচাপে দি আহিছোঁ আমি কিছুদিনৰ পৰা যিকেইটা ব্যৱস্থা লৈছোঁ যে আমি একেবাৰে হোম আইচলেশ্যন বন্ধ কৰা সেইটো ক'ভিড কেয়াৰ চেণ্টাৰ বা হস্পিটেলত ৰখা এতিয়া প্ৰথম অৱস্থাৰ পৰাই সকলোৱে ট্ৰিটমেণ্ট পায় গতিকে কিছু সময়ৰ পিছত মৃত্যুৰ সংখ্যাটো হ্ৰাস পাব যেনেকৈ সংক্ৰমণৰ সংখ্যাটো এতিয়া হ্ৰাস পাইছে ৰাজ্যত কৰোণাৰ সংক্ৰমণ এতিয়া ক্ৰমাৎ হ্ৰাস পাইছে মঙলবাৰে ৰাজ্যত 5,767গৰাকী কোভিড পজিটিভ ধৰা পৰে ৰাজ্যত 5.04% হ্ৰাস হৈছে সংক্ৰমণৰ হাৰ কামৰূপ মহানগৰত 624গৰাকী কৰোণাত আক্ৰান্ত হৈছে এতিয়াও কমা নাই কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা মঙলবাৰে ৰাজ্যত 92গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 84.84% ৰাজ্যত কৰোণাৰ সংক্ৰমণ ক্ৰমাৎ হ্ৰাস হোৱাৰ খবৰ আমি জনাইছোঁ মঙলবাৰে ৰাজ্যত 5,767গৰাকী কোভিড পজিটিভ ধৰা পৰিছে ৰাজ্যত 5.04% হ্ৰাস হৈছে সংক্ৰমণৰ হাৰ কামৰূপ মহানগৰত 624গৰাকী কৰোণাত আক্ৰান্ত হৈছে এতিয়াও কমা নাই কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা